ৱাই বি ৱাই ট্ৰেডিং এপত ধন বিনিয়োগ কৰি সৰ্বশান্ত হৈছে এতিয়া বহুলোক এই যি ট্ৰেডিং এপ এই ট্ৰে ট্ৰেডিং এপত সৰ্বাধিক বড়ো জনগোষ্ঠীয় লোকসকলে ধন বিনিয়োগ কৰিছিল আৰু এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে কিয়নো ধন লুণ্ঠন কৰি এতিয়া পলাল এই যি ট্ৰেডিং এপ আৰু এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বহুলোকৰ ঢেকীয়াজুলিত এগৰাকী এন ডি এফ বি প্ৰাক্তন এন ডি এফ বি সদস্য এন ডি এফ বিৰ জন্মলগ্নৰ এগৰাকী শীৰ্ষ পৰ্যায়ৰ নেতা যি গোপাল ৰাভা তেখেতৰ নাম সাঙুৰ খাইছে তেখেতৰ বিৰুদ্ধে এক অভিযোগ উত্থাপন হৈছে তেখেতে এই কোম্পেনীটোৰ যি আচলতে ট্ৰেডিং এপ ৱাই বি আইত তেখেতে জড়িত হৈ বহু লোকক প্ৰভাৱিত কৰিছিল বুলি এক অভিযোগ উত্থাপন হৈছে আৰু তেখেতে কেমেৰাৰ সন্মুখত আহিছে সবিশেষ তেখেতে প্ৰকাশ কৰিব আচলতে কি হৈছিল আৰু তেখেতে কেনেকৈ জড়িত হৈছিল এই ট্ৰেডিং এপত আমি সবিশেষ কথা পাতিম এন ডি এফ বিৰ এগৰাকী জন্মলগ্নৰ শীৰ্ষ পৰ্যায়ৰ নেতা গোপাল ৰাভা আছে আমাৰ সৈতে আমি সবিশেষ তেওঁৰ সৈতে কথা পাতিম কি ক'ব আপোনাৰ নাম সাঙুৰ খাইছে এই এপটোৰ একচুৱেলি মই তেনেকুৱা ধৰণৰ এই ৱাই বি ৱাই এপটোৰ লগত মই মানে জড়িত নাছিলোঁ মই বহু আগতে গম পাইছোঁ যিবিলাক ইউজাৰ হয় ইয়াত মানে কাম কৰি আছিলে তেখেতসকলে কৈছিলে যে আপুনি ইয়াত আহক আৰু জইন কৰক তেতিয়া মই বহুতেকে কৈছোঁ যে বস্তুটো স্কেমাৰ হয় এইটো গ্ৰুপ এইটো স্কেম কৰি যাব আৰু এইটো বেছিদিন নাথাকে আৰু কিছুমান ন'টিফিকেশ্যনো ওলাইছিলে সেই ন'টিফিকেশ্যনবিলাকো মই সিহঁতক দেখুৱাইছোঁ আৰু শ্বেয়াৰো কৰিছিলোঁ যে এইটো বস্তুটো এইটো ফেক হয় মানে এইটো স্কেম স্কেমাৰ গ্ৰুপ হয় এইটো স্কেম কৰি যাব তো যিমান পাৰোঁ মই এই ক্ষেত্ৰত ৰাইজক সজাগতা মই কৰিছোঁ তো শেষৰ পৰ্যায়ত কিছুমান মোৰ ঘৰত আহি পেলাই ক'লে যে আপুনি ইয়াত জইন কৰক তো মই কৈছোঁ মই জইন নকৰোঁ ইয়াত এইটো মানে পলাব এইটো স্কেন কৰিব তো কৈছে আপুনি নিগেটিভেই থাকক আপুনি ভয় কৰিব নালাগে খালী মাত্ৰ আপুনি জইন কৰক পইচাও আপুনি দিব নালাগে তো সিহঁতে নিজে টকা দি পেলাই মোক মাত্ৰ সিহঁতে লিংকটো শ্বেয়াৰ কৰি সিহঁতে নিজে মোক জইন কৰি দিছে বাছ ইমানেই আপুনি গুৱাহাটীৰ এখন ভাষণো দিছে গুৱাহাটী সভাত মই ভাষণ দিয়াটো এইটো হ'ল মোক আলহী হিচাপে মাতিলে হেঁ মই যোৱা ইচ্ছা নাছিলোঁ আৰু মই নাজানো তাত যে যে তেনেকুৱা ধৰণৰ কিবা প্ৰগ্ৰাম হ'ব কিবা প্ৰাইজ ডিষ্ট্ৰিবিউচন কিবা অনুষ্ঠান পাতিব সেই বিষয়ে মোৰ মানে সম্পূৰ্ণ মানে অৱগত নাছিলোঁ তো আগদিনাখন সন্ধিয়া এজনে ক'লে যে বলক ছাৰ গুৱাহাটী যাওঁ কালি যে ৱাই বিৰ প্ৰগ্ৰেম আছে তাতে মানে প্ৰাইজ ডিষ্ট্ৰিবিউচন হ'ব আপুনি চাব চাই আহিব ভাল লাগিব বলক তো মোৰ কামবোৰ নাছিলে গ'লোঁ গৈ পেলাই দেখিলোঁ যে গাড়ী ঘোৰা ৰেডি কৰিছে বাইক চাইক মানে ৰেডি কৰিছে তাৰপিছত তাতে মানে প্ৰাইজবিলাক ডিষ্ট্ৰিবিউচন কৰিলে কিবা কৰিলে মই দূৰৰ পৰা চাই আছোঁ মই কেমেৰাৰ সন্মতো অহা নাছিলোঁ হে তাৰপিছত ভিতৰত যেতিয়া হলত মিটিং কৰিছে হলতো মই ছাইডতে বহি আছিলোঁ মই মানে চুপচাপ আছোঁ মানে কেমেৰা সন্মুখত অহা নাই কিন্তু যিজনে এনাউন্সাৰ হয় এনাউন্সাৰজনে মানে এনাউন্স কৰি দিলে যে আমাৰ এজন এন ডি বি ৰ ছিনিয়ৰ মেম্বাৰ আছে আৰু চিনিয়ৰ মানুহ হয় ছ'চিয়েল ৱৰ্কাৰ তেখেতে মানে দুই এষাৰ ক'ব লাগে তো উপায় নাই সেই সময়ত মই দুইষাৰ ক'বলৈ বাধ্য হৈছোঁ আৰু প্ৰমোট কৰা ধৰণেই হ'ল কিন্তু সেই সময়ততো মই নিগেটিভ ক'ব নোৱাৰোঁ তেতিয়া মঞ্চত প্ৰায় হলত পাঁচশৰ পৰা সাতশ মানুহ আছে তো পাঁচশ সাতশ মানুহৰ আগত মইতো এইটো স্কেম হয় পলাব ইয়াত কৰিব নালাগে বুলি ক'লে সেই সময়ততো হয়তো মই মানে জোতাৰ জোতা দলিয়ালেহে মোক হয় নহয় নহয় কিমান টকা ইনভেষ্ট কৰিছিলে মই টকা ইনভেষ্ট কৰা নাই মই এটকা ইনভেষ্ট কৰা নাই যোনে মোক লগাই দিছে সিহঁতে দিছে টকা দহ হাজাৰ টকা লগাই দিছিলে বাচি মানে আপোনালোকক অনুসৰণ কৰি বহু বড়ো লোকে ইয়াত একচুৱেলি একচুৱেলি মোক অনুসৰণ কৰি নহয় তাৰ আগতে মোটামুটি বহুত মানুহ ইয়াত জইন হৈ গৈছে আমি নিগেটিভ কথা ক'লেও আমি বাধা দিলেও আমাৰ কথা সেই সময়ত কোনো নুশুনে নুশুনে মুঠতে এনেকুৱা ধৰণৰ অৱস্থা আছিল কি ক'ব সহজ সৰল বড়ো লোকসকলক আচলতে সৰ্বচন্ত কৰা হৈছে এই এপটোৰ জৰিয়তে মানে বহু মানুহ ইয়াত সৰ্বচনান্ত হৈছে বহুতৰে মানে ধন এতিয়া ডুবিলে ত' ইয়াত একচুৱেলি যিসকলে বস্তুটো বিজনেছটো ইয়াত আনিছিলে তেখেতসকলে কি ভাবি পেলাই আনিছিলে সিহঁতে এই বস্তুটো সেই ৱাই বি ৱাই যিটো এপ ইয়াৰ কিবা নলেজ আছিলে নে নাই মই ক'ব নোৱাৰোঁ আৰু এটা অভিযোগ উত্থাপন প্ৰায় এন ডি এ পি যিসকল প্ৰাক্তন নেতা জড়িত হৈছে আৰু আপুনিও নিজে জড়িত নাই একচুৱেলি প্ৰায় নহয় তেনেকুৱা ধৰণৰ এন ডি পি কোনোবা যদি মনে মনে কৰিছে নাজানো কিন্তু অপেনলি কোনো তেনেকুৱা ধৰণৰ ইয়াত জড়িত হোৱা নাই অনিৰাম বসুমতাৰী একচুৱেলি তেখেতক লৈ পেলাই কৈছে যে এইটো মানে এন ডি বি এ আনিছিলে এন ডি বি এ মানে টকা সংগ্ৰহৰ জাল বিস্তাৰ কৰিছিলে একচুৱেলি সেইটো কথা নহয় এন ডি অনিৰাম বসুমতাৰী আমাৰ প্ৰাক্তন এন প্ৰাক্তন এন ডি বি এটা আমাৰ সংগঠন আছে যিটো ইউনাইটেড ফৰাম অফ এক্স এন ডি বি তাৰ কোনো সদস্যও নহয় আৰু কোনো বিষয়ববীয়াও নহয় আৰু আগতেও তেখেতে চিজ ফায়াৰৰ আগতেও তেখেতে সংগঠনৰ নাছিলে প্ৰশিক্ষণপ্ৰাপ্ত কোনো সদস্যও নহয় চিজ ফায়াৰৰ পিছত চিজ ফায়াৰৰ পিছৰ সেইটো গহপুৰত আমাৰ ল'ৰাবিলাকৰ তেনেকৈ উঠা বহা কৰিছিল অলপ মানে সম্পৰ্ক ৰাখিছিল কিন্তু তেখেতে এন ডি বিৰ কোনো সদস্যই নহয় আৰু এইটো টকা সংগ্ৰহ কৰিবলৈ কাৰণে এন ডি বি এইটো আনি পেলাই মানে জাল বিস্তাৰ কৰিছিল বা কি কৰিছিল এইটো মানে সম্পূৰ্ণ ভিত্তিহীন কথা প্ৰশ্ন এটা আপুনি পলাই থকা বুলি সামাজিক মাধ্যমত এটা ওলাইছে মই পলাই থকা নাই মই সম্পূৰ্ণ সমাজৰ লগতে আছোঁ সেইদিনাখন মই কোকৰাঝাৰত গৈছোঁ ড্ৰাগছ এডিকশ্য়ন এটা মানে ৰিহাব চেণ্টাৰ আছে ৰিহাব চেণ্টাৰত মই তাত ড্ৰাগছ এডিক্টেড ল'ৰাবিলাকক মই গৈ পেলাই মটিভেশ্যন দিছোঁ কেনেকুৱা পাৰি সিহঁতক ড্ৰাগছৰ কবলৰ পৰা মানে মুক্তি কৰিব পৰা যায় তাৰপিছত পৰহি দিনাও মই গহপুৰত গৈছোঁ আমাৰ অহা চৈধ্য ছেপ্টেম্বৰ আমাৰ এন ডি বি ৰহিদ দিৱস আহি আছে মাৰ্টিছ ডে তো এই বিষয়ে আমি ক'ত পাতিম শোণিতপুৰ আৰু বিশ্বনাথ জিলা এই দুই জিলাৰ মাজত আমি এটা মিটিং কৰিছোঁ এয়া আছিল একালৰ এন ডি এফ বি সদস্য এন ডি এফ বিৰ জন্মলগ্নৰ এগৰাকী শীৰ্ষ পৰ্যায়ৰ নেতা আৰু তেখেতৰ যিহেতু নাম সাঙুৰ খাইছে এই ৱাই বি আই ট্ৰে ট্ৰেডিং এপত তাৰ তেখেতে নিজৰ স্পষ্টীকৰণ এনেধৰণে প্ৰকাশ কৰিছে এতিয়া সময়হে ক'ব আচলতে এই এপটোৰ বিৰুদ্ধে কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰে অসম আৰক্ষীয়ে যিহেতু চি আই ডিয়ে ইতিমধ্যে গোচৰ ৰুজু কৰিছে আৰু তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে